देशर जनताय विचारिছে प्रधानमंत्री नरेंद्र मोदी जम्मू काश्मीर क्षेत्र जेने धৰণৰ नीति ग्रहण करिছে ठीक तेनेदरे पीओके अर्थात पाकिस्तान अधिकृत काश्मीर क्षेत्रतो बृहत सिद्धान्तरे पाकिस्तानर हातर পৰা भारतर हातলৈ উভতাই আনক পাক অধিকৃত কাশ্মীৰ। সামাজিক মাধ্যমত চলা চৰ্চা অনুসৰি দেখিবলৈ পোৱা গৈছে বিভিন্ন সময়ত পীওকে বা পাক অধিকৃত কাশ্মীৰ অনাধিকাৰভাৱে জব্দ কৰি ৰাখিছে পাকিস্তানে। এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰটো আমি আপোনালোকক জনাই আছো। ভাৰতৰ পৰা দেখিবলৈ পোৱা গৈছে যে পীওকে অৰ্থাৎ পাক অধিকৃত কাশ্মীৰ অনাধিকাৰভাৱে জব্দ কৰি ৰাখিছে পাকিস্তানে। भारतर पर काश्मीरक निजर दखलলৈ निবলৈ काश्मीर लोकসকলৰ जीवन नरकत परिणत কৰিছে पाकिस्ताने। ए पीओके अर्थात पाक अधिकृत काश्मीरक লৈ ৰাছিয়াই পুনৰবাৰ নিজৰ বন্ধুত্ব গাঢ় কৰিলে ভাৰতৰ সৈতে। ভাৰতক নিজৰ আটাইতকৈ ডাঙৰ শত্ৰু বুলি ভবা পাকিস্তানে ভাৰতক বিপদ ঘটাবলৈ যি সময়ত আমেৰিকা আৰু চীনৰ সৈতে সুসম্পৰ্ক অব্যাহত ৰাখিছে সেই সময়তে ভাৰতৰ বন্ধু ৰাছিয়াই এক শক্তিশালী স্থিতি গ্ৰহণ কৰা দেখিবলৈ পোৱা গ'ল। কেৱল পাকিস্তানকে নহয় চীনকো एक प्रकार भाबुकिए दिले रासियाई। रासियाई पुनर्बार प्रमाण करिले भारतर आटाइतकै विश्वस्त बंधु होइसे रासिया। दरासलते होइसिल कि अमेरिका जुक्तराष्ट्र और पाकिस्तानर मजत जे प्रेम बृद्धि पाइसे हेइ कथा पोहरलै आइसे अमेरिका जुक्तराष्ट्रर एटा बिबृतिर पर। पाकिस्तानत नियुक्त होइ থকা अमेरिकार राष्ट्रदूत डेविद ब्लोमे पाक अधिकृत काश्मीर अर्थात पीओके आजाद काश्मीर বুলি ঘোষণা কৰিছে। जी बिबृतिये पतियन नियाइसिल जे पाकिस्तान और अमेरिकार मजत गोपने चलि आछे बंधुत्व किन्तु पाक अकुपाइड काश्मीर अर्थात पीओकेर क्षेत्रत रासियाई अमेरिकाक एबार दिले उचित प्रत्युत्तर। रासियाई साधारणते पीओकेर क्षेत्रत विशेष मंतव्य प्रदान करा देखिबोले पोवा नाजाय। बहुबार जम्मू काश्मीर और पीओके सन्दर्भत जेतिया प्रश्न उत्थापन होइसिल भारत और पाकिस्तानर आभ्यंतरीण समस्या बुली गाँ एरा दिसिल रासियाई। किन्तु रासियार एक नक्सात देखिबोले पोवा ग'ल जम्मू काश्मीर और पीओकेर अंतर्भुक्त करा होइसे भारतर मानचित्रत। केवल एआई নহয় চীনৰ অক্সাই চিন প্ৰদেশকো ভাৰতৰ মানচিত্ৰত দেখিবলৈ পোৱা গৈছে। এই বিশেষ মানচিত্ৰখনত চাংহাই কৰ্পোৰেচন অৰ্গেনাইজেচন অৰ্থাৎ এছচিঅৰ হৈ সংবাদ সংস্থা স্পাউটনিকে প্ৰকাশ কৰিছে এই মেপখন, যিখন মেপত ৰাছিয়াই দেখুৱাইছে পাক অধিকৃত কাশ্মীৰ আৰু চীনৰ অক্সাই অৰ্থাৎ অক্সাই চিন ভাৰতৰ অন্তৰ্ভুক্ত। ৰাছিয়াই সদায় কৈ আহিছে জম্মু কাশ্মীৰ ভাৰত আৰু পাকিস্তানৰ দ্বিপাক্ষিক সমস্যা। এই সমস্যা দ্বিপাক্ষিক চুক্তিৰ দ্বাৰা সমাধান কৰা উচিত। रासियाई एतु मंतव्य करिसिल जे पाकिस्ताने जम्मू काश्मीर सन्दर्भत भुआ प्रचार चलाइसे। पीओकेत आईसिस और पाक सेनाय जी विचारे सेयाई करे पाकिस्ताने। बहुबार भारतर सेनाक अपहरण करी मृत्युदण्डरे दण्डित करिसिल पाकिस्ताने। बहु प्रतिवेदनत एतु उल्लेख करा होइसे पीओकेत सेनाय महिला और शिशुसकलक धर्षण करे। पीओकेत नाय भाल शिक्षानुष्ठान नाय जीवन निर्वाहर कोनो उपाय नाय स्वास्थ्य केन्द्र। এই পৰিস্থিতিত বিশ্বই পাকিস্তানৰ ওচৰত দাবী উত্থাপন কৰিব লাগে যে পীওকে ঘূৰাই দিয়া হওক ভাৰতক। বস্তি অঞ্চলৰ দৰে পীওকে জিয়াই থকাতকৈ ভাৰতৰ সৈতে থাকক পাক অধিকৃত কাশ্মীৰ। যোৱা ৪ অক্টোবৰ তাৰিখে ইছলামাবাদত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰদূত ডোনাল্ড ট্ৰাম্প ব্লুমে যি টুইট কৰিলে সেই টুইটে এতিয়া আমেৰিকা আৰু ভাৰতৰ সম্পৰ্কৰ ওপৰত সৃষ্টি কৰিছে প্ৰশ্নৰ ওপৰত প্ৰশ্ন। পীওকে ভ্ৰমণৰ পাছতে ব্লুমে মন্তব্য কৰিছিল পীওকে ভাৰতৰ অংগ নহয় पाक अधिकृत काश्मीर आजाद काश्मीर। यह टुईटार पासते सृष्टि तीव्र प्रतिक्रियार सामाजिक माध्यम सृष्टि जोकारणीर। जदिव काश्मीर भारतरे अंग अमेरिकाय ग्रहण करा नाय काश्मीरवासीर पक्षक सदाय आंतरराष्ट्रीय प्रेक्षापटत काश्मीर समस्या समाधान सन्दर्भत द्विपाक्षिक आलोचनार पोषकता करा अमेरिकाय किय पीओके आजाद काश्मीर बुली घोषणा करिले हेइ लई प्रश्न उत्थापन होइसे। यार उपरिओ एइ सन्दर्भत प्रतिक्रियार सृष्टि होवार अन्य एक कारणो देखिबोले पोवा जाय। कियनो ब्लुमे এই মন্তব্য সেই সময়ত কৰিছিল যি সময়ত পাকিস্তানৰ সেনা প্ৰধান জেনেৰেল কামাৰ জাভেদ ওয়াজব বা ওয়াজৱা আমেৰিকাৰ ভ্ৰমণত ব্যস্ত আছিল। ইয়াৰ পূৰ্বেও F-16 উন্নীতকৰণৰ ক্ষেত্ৰত আমেৰিকাই পাকিস্তানক কৰা সহায়ৰ বাবে ইতিমধ্যে ক্ষোভিত হৈ পৰিছিল ভাৰত। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেন বৰ্তমান শাহবাজ শৰীফৰ চৰকাৰৰ সৈতে মিত্ৰতাত লিপ্ত হৈছে। আমেৰিকাৰ এই দুমুখীয়া ৰাজনীতিৰ বাবে কোনোদিনে আমেৰিকাক বিশ্বাসত ল'ব পৰা নাই ভাৰতে। তাৰ মাজতে সদায় নিজৰ বিশ্বত বিশ্বস্ত বন্ধুত্বৰ চৰিত্ৰ ৰূপায়ণ কৰি আহিছে ৰাছিয়াই। সদায় বিপদে আপদে ভাৰতক সহায় কৰি আহিছে ৰাছিয়াই। ৰাছিয়া আৰু ভাৰতৰ কূটনৈতিক সম্পৰ্কক খলাক জনাইছে সকলোৱে। যি সময়ত ৰাছিয়াৰ ইউক্ৰেইন বিৰোধী স্থিতিক সকলোৱে লেইলেই চেই কৰি আহিছে সেই সময়তে পুতিনে শুনিছিল কেৱল আৰু কেৱল ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কথা। যুদ্ধৰ মাজতে মোদীৰে কেইবাবাৰো মিলিত হৈছিল व्लादिमीर पुतिन। শেহতীয়াকৈ চীনৰ অক্সাই আৰু পাক অধিকৃত কাশ্মীৰক भारतर अंग बुली কৈ आन एक शक्तिशाली स्थिति अवलम्बन करिले भारतर चिरबंधु रासियाय সেই সময়তে এটা प्रश्न उत्थापन হৈছে रासियार जे शक्तिशाली स्थिति সেই शक्तिशाली स्थिति বাবে रंगा चीन और पाकिस्तानर शत्रु भावर मुखामुखी কৰিব লাগিব নেকি ভাৰতে।